হেল্ল' সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মই মেকআপ লুক এটা ক্ৰিয়েট কৰিম। তাত কনচিলাৰ আৰু মেকআপ ফিক্সাৰটো ইউজ নকৰোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব। তো ব'লক এতিয়া মোৰ মেকআপৰ বস্তুকেইটা উলিয়াই লওঁ। ইয়াতে আছে মোৰ বস্তুবোৰ। মই প্ৰথমে উলিয়াই লওঁ বস্তুখিনি। মইশ্চাৰাইজাৰটো, ব্লাছাৰ, তাৰপৰা ব্ৰাছডাল, ফাউণ্ডেশ্যন, আইলাইনাৰ, তাৰপৰা এইটো হাইলাইটাৰ আৰু আই শ্বেডৰ পেলেটখন আৰু এলিটিনৰ পাউডাৰটো। তাৰপৰা এইকেইটা গোটেইকেইটা লৈ লৈছোঁ। এতিয়া ব'লক মই মেকআপটো ষ্টাৰ্ট কৰোঁ। তাৰপিছত এতিয়া প্ৰথমে লগাইছোঁ মই মইশ্চাৰাইজাৰটো। মই অলপ অইলি টাইপ হৈ থাকিলে ভাল পাওঁ, তেতিয়া ফাউণ্ডেশ্যনটো লগায়ো ভাল লাগে। আৰু বেলেগৰ বেলেগ বেলেগ ছিষ্টেম হ'ব পাৰে, বাট মই এনেকৈ ভাল পাওঁ। আৰু এতিয়া মই কনচিলাৰ ইউজ কৰা নাই যিহেতু কৈছোঁৱেই, সেইকাৰণে ফাউণ্ডেশ্যনটোকে লগাব লগা হৈছে চকুৰ তলত আৰু ডিঙিটো এপ্লাই কৰি ল'ব, তেতিয়া দুটা মিল খাই থাকে অলপ। আৰু এতিয়া পাউডাৰ লগাইছোঁ। পাউডাৰটো মই ইমান ইউজ নকৰোঁ, মই বেয়া পাওঁ পাউডাৰ লগাই, হ'লেও এতিয়া আপোনালোকে ইউজ কৰিব পাৰে। তাৰপিছত এতিয়া লগাম এতিয়া চকুটো আঁকি লওঁ আগত। চকুটো অকণ চিম্পুলকৈ আঁকিম, মই ইমান হেভি টাইপ আঁকিব নাজানো। এতিয়া মই লগাইছোঁ প্ৰথমে চকলেট কালাৰৰ, তাত অলপ গ্লিটাৰ টাইপ চাইনিং কৰি থাকে, আৰু লগতে লগাম গল্ডেন কালাৰ। এই দুটা কম্বিনেশ্যন মই আগৰ পৰাই বহুত ভাল পাওঁ, আৰু সেইকাৰণে এই দুটাই আদায় হৈছেগৈ আৰু। কিন্তু বহুত ভাল পাওঁ এই দুটা লগাই। আৰু চিম্পুলকৈ অঁকা বুলি ক'লে এনেকৈ আঁকিব পাৰে, মই বিগিনাৰসকলক কৈছোঁ। কিন্তু আজিকালিতো বহুতে জানেই যে আজিকালি মেকআপ আৰ্টিষ্ট হৈ গৈছে, কিন্তু মই মেকআপ আৰ্টিষ্ট নহয়, মই এনেকৈ ইউটিউবৰ পৰা চায়ে শিকা। আৰু আইলাইনাৰ মই এনেকৈ আঁকোঁ, মই বেলেগ টাইপত আঁকিব নাজানো, কিন্তু ইয়াতকৈ অকণ সৰুকৈ আঁকোঁ। আৰু সঁচাকৈ মুখখন আইলাইনাৰ আঁকোতে বৰ কিবা ধৰণৰ হৈ যায়, আপোনালোকে নাহাঁহিব আৰু দেই। তাৰপিছত এনেকৈ কাজল যদি লগাব বিচাৰে, যদি নোৱাৰে বিয়পি যায়, তো এনেকৈ আঁকি ল'ব পাৰে। মই সেইকাৰণে এনেকৈ আঁকি লৈছোঁ, আৰু কাজল মই নলগাওঁ। আৰু এতিয়া লগাইছোঁ ব্লাছাৰ, যিটো মই মিছ'ৰ পৰা আনিছিলোঁ। বহুত ভাল পাইছোঁ মই ইউজ কৰি। প্ৰথমে ব্লেণ্ডাৰটো দি ইউজ কৰিলোঁ, কিন্তু তিতি আছিলে যে ইমান ভাল নহ'লে, সেইকাৰণে মই হাতেৰে দিয়ে এপ্লাই কৰিছোঁ। কিন্তু এপ্লাই কৰোঁতে অকণমান মিলোৱাত খেলি মেলি হ'ল, অলপ বেছি হৈ গ'ল, সেইকাৰণে পাউডাৰটো দি মিলাব লগা হৈছে। একো নাই, মিলাই দিলোঁ, আপোনালোকে এনেকৈ ট্ৰাই কৰিব পাৰে। হৈ গ'ল। এতিয়া লগাম। এইটো হাইলাইটাৰটো লগাম। এইটো ইউজ কৰি মই চবতকৈ ভাল পাওঁ, মেকআপত চবতকৈ হাইলাইটাৰটো লগাই পেলাই ভাল পাওঁ মই। আৰু এতিয়া মই গালত, নাকত, থুতৰিত এইকেইটাত লগাই লৈছোঁ, আৰু আপোনালোকেও এনেকৈ লগাই ল'ব। তাৰপিছত এতিয়া এইটো মাস্কাৰাডাল থাকি গৈছিলে, মই তেতিয়া আইলাইনাৰ আঁকোতে, সেইকাৰণে এতিয়া লগাই লৈছোঁ। আৰু এতিয়া আছেগৈ মোৰ লিপ লাইনাৰ লগাবলৈ, যিটো মই মেকআপৰ লগত বেছিভাগ আজিকালি লিপ লাইনাৰে ইউজ কৰোঁ, লিপষ্টিক নলগাওঁৱে। আপোনালোকে এনেকৈ লগাই চাব পাৰে, মোৰ মেকআপ লুকটোৰ লগত মই এনেকৈয়ে ভাল পাওঁ, আৰু আপোনালোকে ট্ৰাই কৰি চাব। আৰু লগতে মই লিপ গ্লছ লগাম, যিটো মই অনলাইনৰ পৰাই আনিছিলোঁ। এইটো ইমান টিকলো দেখিছেনে, বহুত ভাল লাগিছে ইউজ কৰিবলৈ। আৰু এতিয়া মোৰ হ'লগৈ কৰি, আৰু এতিয়া মই চুলিকেইডাল অকণমান বান্ধি লওঁ, ৰিল বনাম যিহেতু। কি বান্ধিম, মেলিয়ে ল'ম, ক্লিপটো মাৰি ল'ম, আৰু কুৰ্তিটোৰ লগত মিলাকৈ হোৱাইট কালাৰৰ। তাৰপৰা এতিয়া মই চুলিকেইডাল উলিয়াই লৈছোঁ অকণমানকৈ। তাৰপৰা এইটোৱে হ'ল আৰু মোৰ কৰি। তাৰপিছত এইটোৱে আছিলে মোৰ মেকআপ লুকটো। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল লাগিলে, লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব। বাই।